এই মৃত্যু অপরাজেয়, এই মৃত্যু অপরাজেয়। এখন ছদ্মযুদ্ধ, যাক ইংৰাজীত কোৱা হয় প্ৰক্সি ৱাৰ, পাকিস্তানৰ লগত স্বাধীনতাৰ পিছৰে পৰা চলি আছে এই প্ৰক্সি ৱাৰ, যাৰ ফলত ভাৰতে হেৰুৱাবলগীয়া হৈছে বহুত বীৰ সৈনিক। কিন্তু এই ছদ্মযুদ্ধৰ শেষ কেতিয়া হ'ব আৰু কিমান দিনলৈ নিকৃষ্ট পাকিস্তানৰ হাতত এইদৰে ভাৰতে নিজৰ বীৰ সন্তানসকলক বলি দি যাব? এক বুকু কঁপি উঠা দৃশ্য, শহীদগৰাকীৰ অবুজ সন্তানে দেউতাকৰ মৃত শৰীৰত বুটলি আনি যাচিছে ফুল। সেই দেৱশিশুৱে নাজানে একমাত্ৰ আমাৰ সুৰক্ষাৰ বাবে তেওঁৰ পিতৃয়ে জীৱনৰ সৰ্বোচ্চ বলিদান দিব লগা হ'ল ভাৰতৰ চিৰবৈৰী নিকৃষ্ট পাকিস্তানৰ চক্ৰান্তত। পাকিস্তান সীমান্তত শ্বহীদ হোৱা ভাৰতীয় বীৰ জোৱান অসম সন্তান হৰধন ৰায়ৰ পাৰ্থিৱ শৰীৰ পঞ্চভূতত বিলীন হৈ গ'ল। ঘৰৰ একমাত্ৰ সন্তান আছিল বীৰ শ্বহীদ হৰধন ৰায়। যুদ্ধবিৰতি চুক্তি উলংঘা কৰি বৰ বৰ আক্ৰমণ কৰা পাকিস্তানক বিশ্বৰ মানচিত্ৰৰ পৰা চিনচাপ নোহোৱা কৰি উচিত প্ৰত্যুত্তৰ দিবলৈ ভাৰত চৰকাৰক সকলোৱে মনে প্ৰাণে কামনা কৰিছে। দেশমাতৃ সুৰক্ষাৰ স্বাৰ্থত কাশ্মীৰৰ সীমান্তত শ্বহীদ অসমৰ বীৰ সেনা জোৱান হৰধন ৰায়। বিলাসীপাৰাৰ নিবাসী হৰধন আছিল ঘৰখনৰ একমাত্ৰ সন্তান। শুক্ৰবাৰে এলচিত ভাৰতত চিৰবৈৰী পাকিস্তানী সেনাই কৰিছিল যুদ্ধবিৰতি উলংঘা। এই সংঘৰ্ষতে জয়ধনৰ সৈতে শ্বহীদ হৈছিল আৰু দুগৰাকী বীৰ ভাৰতীয় জোৱান। অৱশ্যে ইয়াৰ প্ৰত্যুত্তৰত ভাৰতে গুলীয়াই হত্যা কৰিছিল আটাইতকৈ পাকসেনাৰ লগতে ধ্বংস কৰিছিল কেইবাটাও পাকসেনাৰ যুদ্ধ বাংকাৰ। ৰাষ্ট্ৰীয় মৰ্যাদাৰে বীৰ শ্বহীদ হৰধন চন্দ্ৰ ৰায়ৰ অন্ত্যেষ্টিক্ৰিয়া আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হয়। বীৰ শ্বহীদ জোৱান হৰধন ৰায়ৰ নষ্টৰ দেহাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। ভাৰতবৰ্ষৰ নিৰাপত্তাৰ স্বাৰ্থত বীৰ শ্বহীদ হৰধন চন্দ্ৰ ৰায় আত্মবলিদান, তেখেতৰ আজি যিখিনি কষ্টৰ ত্যাগ দেশবাসীয়ে শ্ৰদ্ধাৰে স্মৰণ কৰিছে আৰু তেখেত সদায় আমাৰ মাজত অমৰ হৈ ৰ'ব। বিলাসীপাৰা ফুটকিবাৰী আঞ্চলিক ৰাজহুৱা শ্মশানত বীৰ শ্বহীদ হৰধন চন্দ্ৰ ৰায়ৰ শেষকৃত সম্পন্ন কৰে।
জিয়ন নিউজৰ তৰফৰ পৰাও বীৰ শহীদ সকললৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো। নিউজ ডেস্ক ৰিপৰ্ট, জিয়ন নিউজ।